নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিটো হৈছে বাকলি থকা মগুৰ দাইলৰ ৰেচিপি। আহকচোন এইটো কেনেদৰে বনাইছোঁ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। এই দাইলটো খালে বহুত কাৰণে ভাল, বিশেষকৈ ইউৰিক এচিড হৈ থকা মানুহৰ বাবে বহুত উপকাৰী হয়। আৰু সদায়নো একেটা দাইলকে কিমান খাম ন, মচুৰ দাইল, মগুৰ দাইল, ৰহৰ দাইল, মিক্স দাইল, তো এনেকৈও কেতিয়াবা বেলেগ এটা খাবলৈ মন যায়। সেইবাবে আজি বনালোঁ, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। প্ৰথমতে মই এয়া দেখা পাইছে, মই বাকলি থকা মগুখিনি 5 ঘণ্টামান মই তিয়াই ৰাখিলোঁ। তাৰপিছত মই প্ৰেছাৰ কুকাৰত দিম। প্ৰেছাৰ কুকাৰত ধুই পেলাই মই প্ৰেছাৰ কুকাৰত এয়া দিছোঁ। আৰু অলপমান মই প্ৰেছাৰত দিওঁতেই নিমখ অলপমান দি দিম। এয়া হাতেৰে দি দিছোঁ, মই ধুই লৈছোঁ হাতটো ভালদৰে। এয়া মই এতিয়া প্ৰেছাৰত দি দিম। ইয়াত প্ৰেছাৰত মই 4টা হুইচেল মাৰিছোঁ। তাৰপিছত এয়া এনেকুৱা হৈছে, গোটেই ফাঁ হৈ গ'লে বেয়া হ'ব, অকণমান এটা হৈ থাকিলে ভাল লাগিব। কিন্তু সিজিও গৈছে ধুনীয়াকৈ। এয়া চাওকচোন, ধুনীয়াকৈ মানে সিজি গৈছে আৰু একদম ফাঁ হৈও যোৱা নাই। এয়া এতিয়া মই অলপমান পিঁয়াজ আৰু আদা নহৰু বাটি খুন্দি লৈছোঁ, এয়া দেখিছে। আৰু আনফালে টেৱা গৰম হ'বলৈ দিছোঁ মই। টেৱাত মই এটুকুৰা দালচেনি, আপোনাৰ জিৰা, লং আৰু জালুক কেইটামান দিছোঁ। মই অকণমান গৰমাই লৈছোঁ। গৰমাই সেইখিনি মই খুন্দি ল'ম। এয়া মই এখন পেন গৰম হ'বলৈ দিছোঁ। ইয়াতে মই অলপমান তেল দি দিছোঁ। কেৰাহীখন বহল কাৰণে তেলখিনি বেছি যেন দেখাব পাৰে, কিন্তু মই বহুত বেছি তেল দিয়া নাই, অলপমান দিছোঁ। এয়া দেখা পাইছে। এই তেলখিনি গৰম হ'লত মই এটা ডাঙৰ ইলাচি দি দিছোঁ ভাঙি পেলাই। এয়া তেলখিনি গৰম হ'লত মই ইলাচিটো দি দিছোঁ, ভাঙি দিছোঁ ইলাচিটো। এয়া দেখা পাইছে আপোনালোকে। অকণমান ইলাচিটোৰ গোন্ধ তেলখিনিলৈ যাবলৈ দিলোঁ। তাৰপিছত মই ইয়াতে খুন্দি ৰখা আদা নহৰু পেষ্টটো দি দিছোঁ। এয়া ধুনীয়াকৈ মই আদা নহৰু পেষ্টটো দি দিছোঁ। এতিয়া মই এইখিনি লৰাই ল'ম ভালদৰে লৰাই মই ৰঙচুৱা হোৱালৈকে ইয়াক মই ভাজি ৰাখিম। এয়া ৰঙচুৱা হৈছে দেখিছে। এতিয়া মই যে খুন্দি ৰাখিছিলোঁ এই গোটা মছলা কেইবিধ, সেইকেইবিধ দি দিছোঁ। এইকেইবিধ দিয়াৰ পিছত এনেকুৱা এটা সাংঘাতিক ধুনীয়া গোন্ধ ওলাইছে, মই আপোনালোকক ভাষাৰে বুজাব নোৱাৰোঁ। এবাৰ ট্ৰাই কৰি চাবচোন, তেতিয়া গম পাব কিমান ধুনীয়া লাগে। এইখিনি একেলগে ভাজি ৰাখিছোঁ মই ধুনীয়াকৈ। এয়া জালুক আৰু ইলাচি কাৰণে অকণমান কালাৰটো ক'লা নিচিনা হৈ পৰিছে, কিন্তু গোন্ধটো সাংঘাতিক ধুনীয়া হৈছে। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব দেই, কেনেকুৱা হয় কিন্তু মোক জনাবলৈ নাপাহৰিব। এয়া মই এইখিনি লৰাই আছোঁ যাতে তলত লাগি নধৰক। ধুনীয়াকৈ মই এয়া লৰাই আছোঁ। অকণমান সময়, বেছি দেৰি নহয়, অকণমান সময় ভাজিম এনেদৰে। এতিয়া মই ইয়াতে কুটি যে ৰাখিছিলোঁ পিঁয়াজখিনি, সেইখিনি দি দিছোঁ। এয়া পিঁয়াজখিনি মই দি দিয়াৰ পিছত আকৌ মই লৰাম অলপমান সময়। পিঁয়াজখিনিও যেতিয়ালৈকে ভাজ খাই নাযায় তেতিয়ালৈকে মই এনেদৰে ইয়াক ভাজি থাকিম, লৰাই থাকিম। এয়া পিঁয়াজখিনি গলি যাবগৈ লাগিব, তেনেকুৱালৈকে ভাজিব লাগিব। এয়া পিঁয়াজখিনি ভাজ খাইছে আৰু মোৰ, কিন্তু অলপ সময় লাগিছে। মই গেছটো ল' কৰি বনাইছিলোঁ। যেতিয়া পিঁয়াজখিনি গলি গৈছে, মই ইয়াতে এটা গোটা বিলাহী দি দিছোঁ ধুনীয়াকৈ। এয়া দেখা পাইছে, গোটা বিলাহী এটা দি দিছোঁ। আৰু পিঁয়াজো মই এটাই দিছিলোঁ, অকণমান ডাঙৰ চাইজৰ। এয়া মই এইখিনি ধুনীয়াকৈ মই লৰাই লৈছোঁ, ঢাকনা মাৰি পেলাইও দিলোঁ অলপমান। তাৰপিছত এয়া পিঁয়াজ আৰু মোৰ বিলাহী ধুনীয়াকৈ গলি গৈছে। এতিয়া মই অকণমান হালধি দিছোঁ, এয়া যিমান লাগে মোক হালধি। তাৰপিছত অকণমান মিট মছলা দি দিছোঁ। এয়া মিট মছলা অকণমান দি দিছোঁ। ভালদৰে মই এয়া লৰাই লৈছোঁ ধুনীয়াকৈ। সাংঘাতিক ধুনীয়া গোন্ধ আহিছে। এতিয়া মই জালুকৰ গুড়ি এটাও দি দিছোঁ অকণমান। ঠাণ্ডা বতৰ যিহেতু অকণমান জ্বলা খাবলৈ মন গৈ আছে, সেইকাৰণে মই এয়া জালুকৰ গুড়ি অকণমানো এক্সট্ৰাকৈ দি দিছোঁ। তাৰপিছত এয়া ধুনীয়াকৈ মই লৰাই আছোঁ। এয়া দেখিছে, ধুনীয়াকৈ মছলাখিনি
ধুনীয়াকৈ ভাজ খাই গৈছে। তাৰপিছত মই এই বইল কৰি ৰখা মগুখিনি দি দিছোঁ ধুনীয়াকৈ। এয়া দেখিছে ধুনীয়াকৈ মই দি দিছোঁ। এয়া লৰাই লৈছোঁ ভালদৰে। মই আনফালে পানী গৰমাই ৰাখিছোঁ, উতলা গৰম পানী মই দি দিছোঁ ইয়াত। এতিয়া এয়া উতলা পানীয়ে দিব, কিন্তু ঠাণ্ডা পানী নিদিব। এয়া উতলা পানী দি দিছোঁ ধুনীয়াকৈ। মই লৰাই লৈ ঢাকনা মাৰি দিলোঁ। তাৰপিছত এয়া দেখিছে এয়া ধুনীয়াকৈ উতলিয়ে আছে, তথাপিও মই ঢাকনা মাৰি দিছিলোঁ অকণমান। এয়া ধুনীয়া কালাৰ আহিছে দেখিছে আপোনালোকে। ইয়াৰ পিছত মই অকণমান ইয়াতে কচুৰি মেথি দি দিছোঁ। এয়া দেখিছে কচুৰি মেথি দিলে গোন্ধটো সাংঘাতিক ধুনীয়া আহে। এয়া মোৰ হৈ গৈছে। এতিয়া মই গেছটো বন্ধ কৰি দিম। ঢাকি ৰাখিছোঁ। এয়া গেছটো মই বন্ধ কৰি দিলোঁ ধুনীয়াকৈ। এয়া হৈ গ'ল। এয়া এতিয়া পৰিৱেশনৰ বাবে এটা বাতিত উলিয়াই লৈছোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে, কালাৰটো কিমান ধুনীয়া লাগিছে, আৰু খাবলৈও সাংঘাতিক ধুনীয়া হৈছে। আৰু আপোনালোকে সদায় একেখিনি একেবিধ দাইলকে খাই হয়তো আমনিও পাব পাৰে। সেইবাবে ভাবিলোঁ, মই বিশেষকৈ আমনি পাই গৈছোঁগৈ, মানে অকণমান বেলেগ এটা ট্ৰাই কৰোঁ বুলি। আৰু ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে। মই পিছে ভাতৰ লগত খাবলৈকে ৰেডি কৰিছোঁ।